এফালে গৌতম রয় শান্তি স্কুজুৰ ভুৱনেশ্বৰ কলিতাকে ধৰি কেইবাগৰাকীও শীৰ্ষ কংগ্ৰেছ নেতাৰ বিজেপি গমনত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছ নেতা সিদ্দিক আহমেদে। ৰাজনীতি দল ত্যাগৰ এই পৰম্পৰা পুৰণি বুলি মন্তব্য কৰি দলৰ বেয়া দিনত কংগ্ৰেছ এৰি যোৱা কাৰ্য উচিত হোৱা নাই বুলি মন্তব্য কৰিছে সিদ্দিক আহমেদে। দিনৰ পিছত ৰাতি হয়, এইটোতো সকলোৱে জানে। একবাৰ বেয়া দিন আহিব, একবাৰ ভাল দিন আহিব। কিন্তু ভাল দিনত যদি আমি সকলোৱে আমি সুবিধা আদায় কৰোঁ আৰু বেয়া দিনত যদি আমি এইটো যদি নেগলেক্ট কৰোঁ, আকৌ আমি দল ত্যাগ কৰোঁ, তেতিয়াহ'লে এইটো মানে এই বস্তুটো ঠিক নহয়। গতিকে কোনে কি কৰি আছে মই কাৰো এগেইনষ্টত সমালোচনা কৰিব নিবিচাৰোঁ। কিন্তু মই এটা কথা ক'ব বিচাৰোঁ যে আমি সকলোৱে এটা প্ৰিন্সিপলৰ মাজত থকা উচিত। আমি অন্ততঃ যাৰ পৰা যি দলৰ পৰা আমি বিভিন্ন সুবিধা আদায় কৰিছোঁ, বিপদে আপদে আমি সেই দলৰ লগত থকা উচিত। আজি শুধু দল দি কোনো কথা নহয়। আজি আমি আমাৰ ছ'চিয়েল লাইফত চাব যে যি মানুহ অন্ততঃ বিপদে আপদে লগত থাকে তাক সকলোৱে ভাল পায়, আৰু যি শুধু মানে সুবিধাৰ কাৰণে অন্ততঃ সুবিধা ভোগ কৰাৰ কাৰণে বিভিন্ন পন্থা অৱলম্বন কৰে, তেনেকুৱা মানুহে সমাজে ৰাইজে কিন্তু ভাল নাপায়। বিজেপি এখন মহাসাগৰ, সকলো নদী মহাসাগৰলৈ ববই। ইজনৰ পিছত সিজন জ্যেষ্ঠ কংগ্ৰেছীয়ে গেৰুৱা বহন পিন্ধাৰ পিছত এইদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ভাৰতীয় জনতা পাৰ্টি এটা সাগৰ, নদীৰ পানী সাগৰত আহিব, আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যিটো বিশ্বাসযোগ্য নেতৃত্ব আৰু অমিত শ্বাহ ডাঙৰীয়াৰ যি কাৰ্যপন্থা তাত আকৃষ্ট হৈ বিভিন্ন দলৰ মানুহ ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিব, আৰু সেইটো এটা মই ভাবোঁ যে স্বাভাৱিক প্ৰক্ৰিয়া। এই প্ৰক্ৰিয়াটো চলিব আৰু সেইটোক লৈ আমি চলিব লাগিব। তেনেকুৱা কথা নহয়, ব্যক্তিৰ ওপৰত চব মানুহৰ শৰীৰতে আত্মা থাকে, আত্মাত ভগৱান থাকে। মোৰ ব্যক্তিৰ ওপৰত মই কোনো কমেণ্ট নিদিওঁ, কিন্তু ভাৰতীয় জনতা পাৰ্টিত অহাৰ লগে লগে প্ৰত্যেকজন মানুহে নিজৰ কাম কাজৰ জৰিয়তে দলটোক নতুনকৈ চিনি পাব পাৰিব, দলৰ ভিতৰত জনপ্ৰিয় হ'ব পাৰিব। কিন্তু কংগ্ৰেছৰ সংস্কৃতিটোলৈ ইয়াত আহিলে চলিব নোৱাৰিব, তাৰপিছত নিজে আঁতৰি দিব। কিন্তু যদি সঁচাকৈয়ে ইয়াত কংগ্ৰেছৰ পৰা যিখিনি মানুহ আহি যোগদান কৰিছে তেওঁলোকে জীৱনত সকলো পালে, এতিয়া যদি দিব আহিছে মই ভাবোঁ দলটোৰ লগত মিলিব পাৰিব, কিন্তু ল'ব আহিলে অসুবিধা হ'ব। আৰু ইফালে বিজেপিলৈ আহিলে সকলো সংস্কাৰ হ'ব। বিজেপিত গৌতম ৰয় যোগদানৰ পিছত এই মন্তব্য কৰে ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাস। দেশ মাতৃৰ প্ৰতি যেতিয়া সেৱামূলক যেতিয়া মনোভাৱটো যেতিয়া জাগৃত হ'বগৈ অন্তৰৰ পৰা, তেতিয়া অট'মেটিকলি কেডাৰ হিচাপে কাম কৰিব। গতিকে এতিয়া তেওঁলোকৰ দেশ মাতৃক সেৱা কৰাৰ কাৰণে যি নিদৰ্শন দেখিছে আমাৰ মোদী ডাঙৰীয়াৰ জৰিয়তে হওক বা আমাৰ কেন্দ্ৰৰ চৰকাৰৰ জৰিয়তে হওক বা অসমৰ চৰকাৰৰ জৰিয়তে হওক, যে এতিয়া আমাৰ সম্পদ বুলি ক'লে আমাৰ দেশ মাতৃ একমাত্ৰ সম্পদ, আৰু দেশ মাতৃৰ প্ৰতি ভক্তি আৰু স্পৃহা, এই স্পৃহা এতিয়া কংগ্ৰেছীসকলৰ বাঢ়িছে, যাৰ কাৰণে কংগ্ৰেছীসকলৰ ভাৰতীয় জনতা পাৰ্টীৰ আগমনৰ সংখ্যা বৃদ্ধি হৈ আহিছেগৈ। চাব, ভাৰতীয় জনতা পাৰ্টী এনেকুৱা এটা সংগঠন, ইয়াৰ নেপথ্যত যি বিচাৰ পৰিবাৰ জড়িত হৈ আছে, সেই মেচিনত যেতিয়া সোমাবগৈ, সেই মেচিনত যেতিয়া সোমাব অট'মেটিক মানে সংস্কাৰ হৈ পেলাই আহিব। যিমানে অন্য সংস্কাৰৰ মানুহ জড়িত হৈ থাকক, আজিতো আমি মুকলিভাৱে কৈছোঁ, আপোনালোকে সংবাদ মাধ্যমে বৰাকৰ ৰজা বুলি আখ্যা দিয়ে, আমি কৈছোঁ তেওঁ আজিৰ পৰা ৰজা হ'ব নোৱাৰে, কাৰণ ৰজা তাত আছিলে চিলাৰে আছিলে, গোবিন্দ নাৰায়ণ তাত আছিলে ৰজা আছিলে, ডিমাচাৰ ৰজা আছিলে। গতিকে ডিমাচাত বা আমাৰ কাছাৰত বেলেগে ৰজা হ'ব নোৱাৰে, আমি সকলোৱে প্ৰজা। গতিকে গৌতম ৰায় ডাঙৰীয়া হওক, যিকোনো ব্যক্তিয়ে হওক, যিকোনো এম এল এ হওক, এম পিয়ে হওক, আমি সকলোৱে প্ৰজাৰ দৰে কাম কৰি আহিছোঁ, আৰু সেইটোতো আহ্বান জনাইছোঁ মই তেখেতক আজি। গতিকে যিসকলে বিজেপিত এবাৰ সোমায় তেওঁলোকে অট'মেটিকলি সংস্কাৰ হৈ পেলাই ওলাই আহে। গুৰুত্বপূৰ্ণ খবৰ, জামুগুৰিহাটৰ মৰিসুঁতিত বোমা বিস্ফোৰণত জড়িত নাই কোনো উগ্ৰপন্থী, পুৰণি পৰিত্যক্ত মৰ্টাৰহে আছিল এই বোমাটো। বিশ্বনাথৰ আৰক্ষী অধীক্ষকে জনাইছে এই কথা। বোমা বিস্ফোৰণত গুৰুতৰভাৱে আহত হৈছিল গাঁওৰক্ষী বাহিনীৰ দুজনক সম্পাদক, বৰ্তমান সংকটমুক্ত বুলি জানিব পৰা গৈছে। দুয়োয়ে চিকিৎসালয়ত ভৰ্তি হৈ আছে, চিকিৎসাধীন হৈ আছে। মৰিসুঁতি বজাৰৰ সমীপৰ এটা পথৰ দাঁতিত জাবৰৰ দমত পোৱা গৈছিল, আৰু তাৰ পাছতে ধোঁৱা ওলাই থকা দেখি প্ৰত্যক্ষ কৰা দেখি তাৰপিছতে সেই স্থানলৈ আগবাঢ়ি গৈছিল দুয়োগৰাকী লোক, আৰু তাৰ পৰৱৰ্তী সময়ত বিস্ফোৰণ ঘটিছিল। ঘটনাস্থলীত শীৰ্ষ আৰক্ষী বিষয়াৰ দল উপস্থিত হয়। সম্পূৰ্ণৰূপে বিস্ফোৰিত নহ'ল বোমাটো, আৰক্ষীয়ে জে চি বিৰে খান্দি উলিয়াই নিষ্ক্ৰিয় কৰে বোমাটো। দেখুৱাইছোঁ আমি ৰিয়া এটা মৰ্টাৰ, আৰু ইতিমধ্যে জানিব পৰা অনুসৰি
যে কোনো উগ্রপন্থী সংগঠনের হাত নাই মরিফুটির বোমা বিস্ফোরণের সঙ্গে পুরনি পরিত্যক্ত একটা মর্টার বোমাহে আছে। বিশ্বনাথ আরক্ষী অধীক্ষকে এই কথা ইতিমধ্যে স্পষ্ট করে দিছে। বোমা বিস্ফোরণত গুরুতরভাবে আহত দুইগী ব্যক্তি বর্তমান সংকট মুক্ত বলে জানিপরা গেছে। আর মরিফুটি বজারের সমীপর তা জাবরের দমত পাওয়া গেছিল। ঘটনাস্থলীত উপস্থিত হয়েছিল শীর্ষ আরক্ষী বিষয়ার দল আর সম্পূর্ণরূপে বিস্ফোরিত নহল এই বোমাটি আরক্ষী জেসিপিরে খান্দি উলিয়ায় নিষ্ক্রিয় করে বোমা। তেনেকা কিছু মানে কুটাঘাতকমূলক মানে এই ঘটনা ঘটাবর কারণে তেনেকা করেছে বলে পেলায় আমার মানে সন্দেহ হয়েছে। যেহেতু 15 আগস্ট আহি আছে সেটার মানে কারণেই এই কামটা করবলে আমার সন্দেহ হয়েছে সকল রাইজর। খবর আরো আছে, সময় বিরতি।